কি খব সকলোরে হাহা কৰ সকলোৰে ভালে আছে আপোনালোকক পুনৰ এবাৰ মোৰ নতুন এটা ভিডিঅলৈ স্বাগতম জনাইছো আজি পিছে মই আপোনালোকলে কোনো ধৰণৰ ব্লগ লৈ আহা নাই আজি মই আপোনালোকলে ৰেচিপি ভিডিঅ এটা হে লৈ আহিছো থাম্বনেলত দেখি নিশ্চয় গম পাইছে সেকে ৰেচিপিটো কি হ'ব তেনহলে বলক আজি এই ৰেচিপিটো ষ্টাৰ্ট কৰোঁগে আৰু খাবলৈনো কেনেকুৱা হয় হে আপোনালোকক জনাম তেনহলে আজি এই ভিডিঅটো চাই থাকক ভাল লাগিলে হেখত লাইক এটা কমেন্ট এটা কৰি জনাবলৈ নাপাহৰিব চাই থাকক তেনহলে গাইস এআই হল ব্লেক চিকেন আপোনালোকলে আজি নতুন এটা ৰেচিপি লৈ আহিছো আসলতে মোৰ বাবে নতুন হয় আপোনালোকে যদি খাই পাইছে তেনহলে মোক কমেন্টত জনাবচোন কিন্তু মই ফার্স্ট টাইম খাম ব্লেক চিকেন ভাবিলো আপোনালোকলেও ভিডিঅ এটা আগবহাও নতুন নতুন ৰেচিপি যেতিয়া মোৰ বাবে এয়া ধুনিয়াকে কাটি লোৱা হল জোৰ পৰা লোৱা হৈছিল তাৰ দাদাজনে কাটি মেলি দিছে আসলতে মুরগিটো মাইকী মুরগি আছিলে তারে দুটা কণী ওলাইছিলে এটা কণী বাসুটেনে বোলে ভাঙি গল এটু থাকি গল আৰু এভাবে এনেকে থৈ দিছো এতিয়া বনাওতেনে এটু তাতে দি দিম এখিনি ধুনিয়াকে ধুই লোৱা হল আৰু ইয়াৰ লগত মই কি কি ইনগ্রিডিয়েন্টস মই ব্যৱহাৰ কৰিছো হেয়া আপোনালোকক দেখাও ইয়া দেখিছে গুটা মছলা লৈছো এক চামুচ মই জিৰা লৈছো এক চামুচ গোটা ধনিয়া লৈছো এক চামুচ ক'লা জালুক লৈছো এফালে লৈছো এডোখৰ ডালচেনি চাৰিটা ইলাইচি আৰু লং চাৰিটামান লৈছো এডোখৰ আদা লৈছো এটা ডাঙৰ চাইজৰ নহৰু গুচাই লোৱা হ'ল এফালে পকা কেঁচা জলকীয়া চাৰি পাঁচটামান লৈছো এফালে দুটা ডাঙৰ চাইজৰ পিঁয়াজো এনেকৈ ইমানটো চাইজতে মই কাটি লৈছো আৰু দুটা আলু মই ইমানটো চাইজতে কাটি লৈছো এতিয়া প্ৰথমে মই গোটা মছলাখিনি মিক্সি বাতি এটাত লৈ পেলাই গ্ৰাইণ্ড কৰি ল'ম তেনেহ'লে এইটো মই মিক্সি বাতি লৈ লৈছো আপোনালোকৰ যদি পটা আছে তেনেহ'লে পটাটো পিচি ল'ব পাৰিব তাত পিচিলেও বহুত ধুনীয়া গোন্ধ ওলাই আচলতে মোৰ ওচৰত নাই বাবে মই মিক্সিতে এইখিনি গ্ৰাইণ্ড কৰি ল'ম এতিয়া প্ৰথমে মই গোটা মছলাখিনি ইয়াত দি দিওঁ আজি মই অকল গোটা মছলাই ব্যৱহাৰ কৰিম আপোনালোকে যদি পেকেট মছলা দিয়ে তেনেহ'লে পেকেট মছলা ইউজ কৰিব পাৰিব কিন্তু মই অকল গোটা মছলা দি মেলিয়েই আজি এই ৰেচিপিটো বনাম তেনেহ'লে এইখিনি মই মিক্সিত গ্ৰাইণ্ড কৰি লওঁ তাৰপিছত আকৌ আপোনালোকক দেখাই আছোঁ এয়া দেখিছে মই মিক্সিত গ্ৰাইণ্ড কৰি ল'লোঁ এতিয়া আদা আৰু নহৰু জলকীয়া এইখিনি এতিয়া মই মিক্সিত দি দিম এইখিনিও ধুনীয়া এটা পেষ্ট বনাই ল'ম দেখিছে আদা ৰচুন আৰু জলকীয়াখিনিও মই ধুনীয়া এটা পেষ্ট বনাই ল'লোঁ এতিয়া এইখিনি মই মাংসখিনি দি মছলা আৰু এই পেষ্টখিনি দি পেলাই মই মেৰিনেট কৰি ল'ম তেনেহ'লে সেয়া আপোনালোকক দেখাওঁ এয়া মাংসখিনি মই বেলেগ এটা বাচনত লৈ লৈছোঁ ইটো বাচনত সৰু হৈছিল কাৰণে ইয়াতে লৈ লৈছোঁ মই মেৰিনেট কৰিবলৈ কাৰণে এয়া এক কিলো মাংস লৈছোঁ আপোনালোকে যদি ব্লেক চিকেন খাবলৈ বিচাৰে তেনেহ'লে যিসকল মোৰ দেৰগাঁও ছাবস্ক্ৰাইবাৰ আছে আপোনালোকক যদি লাগে তেনেহ'লে মোক কমেণ্টত জনাব পাৰিব তেতিয়া মই আপোনালোকক কণ্টেক্ট কৰাই দিব পাৰিম যাৰ ঘৰৰ পৰা অনা হৈছে ব্লেক চিকেনটো তেনেহ'লে এইখিনি এটা মই প্ৰথমে মেৰিনেট কৰি লওঁ তাৰ বাবে মই এক চামুচ যিখিনি মই পেষ্ট কৰিছিলোঁ সেয়া দিছোঁ বাকীখিনি মই যেতিয়া বনাই থাকিম তেতিয়া দিম আৰু এচামুচ এয়া গোটা মছলা দিছোঁ এচামুচতকৈ অকণমান বেছি দিছোঁ আৰু লগতে দিম সোৱাদ অনুসৰি নিমখ আৰু হালধি এয়া সোৱাদ অনুসৰি নিমখ আৰু হালধি দি লোৱা হ'ল আৰু অলপমান মই মিঠাতেল দি দিম এয়া মিঠাতেলো দিলোঁ এতিয়া মই এইখিনি ধুনীয়াকৈ মেৰিনেট কৰি লওঁ একেবাৰে চিম্পুলকৈ বনাম নৰ্মেলি যেনেকৈ মাংস বনায় তেনেকৈয়ে মই আপোনালোকক বনাই দেখাম নতুনকৈ ৰেচিপি এটা লৈ আহিছোঁ বাবে ভাবিলোঁ আপোনালোককো দেখাওঁ ইয়াত একো স্পেচিয়েল নাই তেনেকুৱা একেবাৰে চিম্পুলকৈ বনাই দেখাম আপোনালোকক এইখিনি মই ধুনীয়াকৈ মেৰিনেট কৰি লৈছোঁ কমেও এয়া মই 10-15 মিনিটমান মেৰিনেট কৰাৰ পাছত ঢাকি থৈ দিম তাৰপিছত আপোনালোকক ধুনীয়াকৈ ৰেচিপিটো বনাই দেখাম এয়া মোৰ মেৰিনেট কৰা হৈ গ'ল এতিয়া মই 10-15 মিনিটমানৰ কাৰণে এইখিনি ঢাকি থৈ দিওঁ
তাৰ পিছত আকৌ আপোনালোকক দেখাই আছো এফালে মই গেছত কেৰাহী এখন পাতি এখিনি অলপ টাইম গৰম হবলে দিলো এটা ইয়াত মই মোৰ জুখৰতে মই মিঠা তেল দি লৈছো ইয়া তেল দিয়া হৈ গল এতিয়া তেলখিনি গৰম হবলে দিও ইয়া তেল গৰম হৈ গল ইয়াত এতিয়া মই পিয়াজ Cause if I do, I might say the wrong words. Oh no. So I'll keep my mouth shut and not listen. Afraid I'd lose you if I didn't. Till we find what we're missing and compromise. Yes, I'm going to make my egg in medium flame. Golden brown hollow. ইয়া দেখিছে এক মিনিটৰ পাছত পিঁয়াজখিনি কালাৰটো অলপ অলপ চেঞ্জ হ'ল এতিয়া ইয়াত মই পিচি থোৱা মছলাখিনি দি দিম আকৌ লৰাই দিছোঁ এতিয়া আকৌ মই এক দুই মিনিটমান এইখিনি ঢাকি থৈ দিম একেবাৰে ল' ফ্লেমতে মই মছলাখিনি আৰু পিঁয়াজখিনি একেলগতে ভাজি ল'ম যাতে মছলাৰ পৰা তেলটো ওলাই যায় তেনেহ'লে ইয়াত ঢাকি দিওঁ এয়া দুই মিনিটৰ পাছত মই ঢাকনাখন খুলি চাইছোঁ ইয়াত আহিছে ধুনীয়াকৈ মছলাৰ পৰাও তেলবোৰ বহুতেই ওলাই গ'ল এতিয়া মই যিখিনি মাংস মেৰিনেট কৰি থৈছিলোঁ সেইখিনি ইয়াত দি দিম এয়া কমেও মই 10-15 মিনিটমান মই মেৰিনেট কৰি থ'লোঁ মাংসখিনি যিখিনি আদা ৰচুনৰ পেষ্ট আছিলে সেইখিনি মই এতিয়া নিদিওঁ সেয়া পিছত দিম এতিয়া মই মাংসখিনিয়ে ভাজি লওঁ এয়া ভালকৈ লৰাই ল'লোঁ এতিয়া মই এয়া 10 মিনিটমানৰ কাৰণে মিডিয়াম ফ্লেমত এইখিনি মই ভাজি লওঁ তাৰপিছত আকৌ আপোনালোকক দেখাই আছোঁ এয়া 10 মিনিটৰ পাছত আকৌ মই আপোনালোকক ঢাকনখন খুলি দেখাই দিওঁ দেখিছে ঢাকনখন খুলি দেখাই দিছোঁ এয়া ফ্ৰাই ফ্ৰাই আছে ইয়াৰ পৰা অলপ অলপ পানীও ওলাইছে তাৰ যিখিনি এক্সট্ৰা পানী আছিলে সেইখিনি ওলাই গৈছে মই এতিয়ালৈকে পানী দিয়াই নাই আকৌ লৰাই দিছোঁ মাংস আচলতে যিমান ভাজে সিমানেই ভাল হয় খাবলৈ কাৰণে টেষ্টটো তেতিয়াহে ওলায় সেইকাৰণে আপোনালোকে কমেও 20 মিনিটমান মাংসখিনি ভাজি ল'ব তাৰপিছতহে আপোনালোকে যদি পানী দিয়ে পানী দিব পাৰিব মই এইটোতো গ্ৰেভি বনাম সেইবাবে কমেও মই এইখিনি 15-20 মিনিটমান এনেকৈয়ে ভাজি থাকিম ইয়াত এতিয়া মই আদা ৰচুনৰ পেষ্টখিনি দি দিওঁ দেখিছেনে মই 10 মিনিটমান ভাজি হোৱাৰ পাছতহে আদা ৰচুনৰ পেষ্টখিনি দিছোঁ এতিয়া ইয়াকে লৰাই দিম এনেকৈ আকৌ মই 10 মিনিটৰ কাৰণে ঢাকি থৈ দিম তাৰপিছত আকৌ মই ইয়াত আলুখিনি দি দিম যিখিনি মই কাটি ৰাখিছিলোঁ তাৰপাছত আকৌ ঢাকি দিম ঢকাৰ পাছত আকৌ যেতিয়া মই এইখিনি ইয়াত পানী দিবলৈ হ'ব তেতিয়া আপোনালোকক আকৌ দেখাম গোটেই ভিডিঅ'টো দেখাবলৈ হ'লে বহুতেই দীঘল হৈ যাব এতিয়া মই এইখিনি লৰাই লোৱা হৈ গ'ল 10 মিনিটমানৰ কাৰণে আকৌ মই এইখিনি ঢাকি দিওঁ তাৰপিছত আকৌ আপোনালোকক দেখাই আছোঁ এয়া 10 মিনিটৰ পাছত আকৌ আপোনালোকক দেখাইছোঁ এই আলু দিয়া হৈ গ'ল দেখিছে কালাৰটো মাংসখিনি অলপ হ'লেও চেঞ্জ হ'ল এনেকৈয়ে মই ভাজি আছোঁ কমেও 10 মিনিটমান এতিয়া ইয়াত মই পানী দি দিম মই গৰম পানী কৰি ৰাখিছিলোঁ আপোনালোকেও গৰম পানীকে দিব এয়া মোৰ পৰিমাণত মই পানী দি ল'লোঁ যিহেতু এয়া মই গ্ৰেভি বনাম বুলি কৈছোঁ এইখিনি ধুনীয়াকৈ মই সিজিবলৈ দিওঁ গেছটো মই হাই ফ্লেম কৰি দিম তাৰপিছত আকৌ আপোনালোকক দেখাই আছোঁ আকৌ আপোনালোকক 10 মিনিটৰ পাছত এয়া দেখাইছোঁ মই পানী দিয়াৰ পাছত এয়া ধুনীয়াকৈ উতলি আছে এইছে পানীও যিমান দিছিলোঁ তাৰ আধাখিনি হ'ল এয়া অলমষ্ট হৈয়ে গ'ল আৰু আলু সিজি গ'ল আহিছে এতিয়া মই গেছটো অফ কৰি দিওঁ আপোনালোকক ৰেডি কৰি দেখাওঁ তেনেহ'লে আজি আমাৰ এই ৰেচিপি